নমস্কাৰ সকলোকে লাৰ্ণিং পইণ্ট আছামৰ আন এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আজিৰ এই ভিডিঅ'ত চিলেবাছ অনুসৰি গণিত বিষয়ৰ নাম্বাৰ্ছ অৰ্থাৎ সংখ্যাৰ ওপৰত টপ থাৰ্টি এম চি কিউৰ লগতে সম্পূৰ্ণ বিশ্লেষণ আগবঢ়াম আহকচোন আমি ভিডিঅ'ৰ মাজলৈ সোমাই যাওঁ প্ৰশ্ন গণিবলৈ ব্যৱহাৰ কৰা সংখ্যাবোৰক কি সংখ্যা বোলে অখণ্ড সংখ্যা নে পূৰ্ণ সংখ্যা নে স্বাভাৱিক সংখ্যা নে যুগ্ম সংখ্যা শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ চি স্বাভাৱিক সংখ্যা নেক্সট কুৱেশ্বিন শূন্য আৰু স্বাভাৱিক সংখ্যাক একেলগে কি সংখ্যা বোলে স্বাভাৱিক সংখ্যা বোলে নে বাস্তৱ সংখ্যা বোলে নে অখণ্ড সংখ্যা বোলে নে পূৰ্ণ সংখ্যা বোলে শুদ্ধ উত্তৰটো হৈছে অপশ্যন নাম্বাৰ ডি পূৰ্ণ সংখ্যা শূন্য আৰু স্বাভাৱিক সংখ্যাক একেলগে পূৰ্ণ সংখ্যা বুলি কোৱা হয় নেক্সট কুৱেশ্যন জিৰ' ওৱান টু থ্ৰী ফ'ৰ ডট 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 আৰু মাইনাছ ওৱান মাইনাছ টু মাইনাছ থী মাইনাছ ফ'ৰ ডট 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 সংখ্যক একেলগে কি সংখ্যা বোলে নাইবা প্ৰশ্নটো এনেকৈ আহিব পাৰে যে ধনাত্মক আৰু ঋণাত্মক সংখ্যাবোৰক একেলগে কি সংখ্যা বোলে অপশ্যনবোৰ দি আছে বাস্তৱ সংখ্যা নে স্বাভাৱিক সংখ্যা নে অখণ্ড সংখ্যা নে অপৰিমেয় সংখ্যা ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নাম্বাৰ চি অখণ্ড সংখ্যা ঠিক আছে নেক্সট কুৱেশ্বিন জীৱৰ সংখ্যাৰ উৎপাদক দুটা এক আৰু সংখ্যাটো নিজেই সেই সংখ্যাবোৰক কি সংখ্যা বোলে যুগ্ম সংখ্যা নে যৌগিক সংখ্যা নে মৌলিক সংখ্যা নে অযুগ্ম সংখ্যা শুদ্ধ উত্তৰটো হৈছে অপশ্যন নাম্বাৰ চি মৌলিক সংখ্যা ঠিক আছে আৰু লগতে আপোনালোকক কৈ থওঁ জীৱৰ সংখ্যাৰ উৎপাদক দুটাতকৈ বেছি সেই সংখ্যাবোৰক যৌগিক সংখ্যা বুলি কোৱা হয় নেক্সট কুৱেশ্বিন পি বাই কিউ আকৃতিত প্ৰকাশ কৰিব পৰা সংখ্যাবোৰক কি সংখ্যা বোলে বাস্তৱ সংখ্যা নে পৰিময় সংখ্যা নে অপৰিময় সংখ্যা নে অখণ্ড সংখ্যা শুদ্ধটো হৈছে অপশ্যন নাম্বাৰ বি পৰিময় সংখ্যা আৰু যিবোৰ সংখ্যাক পি বাই কিউ আকৃতিত প্ৰকাশ কৰিব নোৱাৰি সেইবোৰ সংখ্যাক অপৰিময় সংখ্যা বুলি কোৱা হয় মনত ৰাখিব নেক্সট কুৱেশ্যন যুগ্ম অথচ মৌলিক সংখ্যাটো হৈছে অপশন এ দিয়ে আছে ওয়ান বি আছে টু সি দিয়ে আছে ফাইভ ডি দিয়ে আছে সেভেন শুদ্ধোত্তরটা হয়েছে অপশন নাম্বার বি টু যুগ্ম অথচ মৌলিক সংখ্যাটা হয়েছে টু নেক্সট কিন আটাইতক সরু পূর্ণ সংখ্যাটা কি জিরো প্লাস ওয়ান নে মাইনাস ওয়ান নে টু শুদ্ধ উত্তরটা হয়েছে অপশন নাম্বার এ জিরো অর্থাৎ শূন্য নেক্সট কুৱেশ্বন আটাইতকৈ সৰু স্বাভাৱিক সংখ্যা যি মৌলিক সংখ্যা নহয় সেইটো কি শূন্য নে এক নে দুই নে তিনি শুদ্ধোত্তৰটো হৈছে অপশ্যন নম্বৰ বি এক ঠিক আছে নেক্সট কুৱেশ্যন উৎপাদকৰ আন এটা নাম কি গুণিতক নে গুণনীয়ক নে গষা উ নে লা গু শুদ্ধোত্তৰটো হৈছে অপশ্যন নম্বৰ বি গুণ নিয়ক ঠিক আছে আর গা উর সম্পূৰ্ণ নাম হৈছে আপোনালোকে জানে নিশ্চয় গৰিষ্ঠ সাধাৰণ উৎপাদক আর ল সম্পূৰ্ণ নাম হৈছে লঘিষ্ঠ সাধাৰণ গুণিতক নেক্সট কয়েশিন তলৰ কোনটো সংখ্যা থ্ৰীৰ গুণিতক নহয় টুৱেণ্টি সেভেন নে থাৰ্টি নাইন নে নাইণ্টি থ্ৰী নে নাইণ্টি ওৱান শুদ্ধ উত্তরটা হয়েছে অপশন নম্বর ডি নাইণ্টি ওৱান ঠিক আছে নেক্সট কয়েশিন টুৱেণ্টি ফাইভ আৰু টুৱেণ্টি ছিক্স সংখ্যা দুটাৰ গ হা উ হব 25 ফাইভ ওয়ান ফাইভ কোনটা হব শুদ্ধ উত্তরটা হব অপশন নম্বর বি ওয়ান ঠিক আছে নেক্সট কোয়েশ্চিন তলর কোনটো সংখ্যা অপরিমেয় সংখ্যা অপশান এ আছে টু আছে ফাইভ বাই নাইন দিয়েছে নাইন বাই এইট আর ডিট আছে সিক্স বাই শুদ্ধ অপশন এ টু থ্ৰী এইটো অপৰিমেয় সংখ্যা ঠিক আছে নেক্সট কুৱেশ্বিন তলৰ কোনটো বাক্য শুদ্ধ অপশ্যন এড দিয়া আছে একক যোগাত্মক একক বোলে বিধ দিয়া আছে একক গুণাত্মক একক বোলে ছিট দি আছে শূন্যক গুণাত্মক একক বোলে আৰু ডিট দি আছে ওপৰৰ এটাও নহয় শুদ্ধ উত্তৰটো হৈছে অপশ্যন নাম্বাৰ এ একক যোগাত্মক একক বোলে ইম্পৰ্টেণ্ট প্রশ্ন মনত ৰাখিব নেক্সট কুৱেশ্যন ফাইভ জিৰ' ছিক্স টু ফাইভ অৰ্থাৎ ফিফটি থাউজেণ্ড ছিক্স হাণ্ড্ৰেড টুৱেণ্টি ফাইভৰ বৰ্গমূল হ'ব অপশ্যনবোৰ দিয়া আছে টু হাণ্ড্ৰেড এণ্ড টুৱেণ্টি ফাইভ থ্ৰী হাণ্ড্ৰেড এণ্ড থাৰ্টি ফাইভ ফ'ৰ হাণ্ড্ৰেড এণ্ড ফ'ৰ্টি ফাইভ ফাইভ হাণ্ড্ৰেড এণ্ড ফিফটি ফাইভ যদি আমি ফিফটি থাউজেণ্ড ছিক্স হাণ্ড্ৰেড টুৱেণ্টি ফাইভৰ বৰ্গমূল উলিয়াওঁ তেনেহ'লে হ'ব টু হাণ্ড্ৰেড এণ্ড টুৱেণ্টি ফাইভ সো অপশন নম্বর এ হব শুদ্ধ উত্তর ঠিক আছে টু नेक्स्ट क्वेश्चन টুয়েন্টি ফাইভ নেক্সট কোয়েশ্চিন তলর কোন যোগাত্মক অভেদ অপশন এর দি আছে ওয়ান বিষয়ে মাইনাস ওয়ান দি আছে আর ডি আছে ওপরের এটাও নহয় শুদ্ধ উত্তরটা অপশন সি ঠিক আছে নেক্সট কোয়েশ্চিন তলর কোনটো সংখ্যাক এটা বর্গ হিসাবে দেখাব পারি অপশন বর আছে থ্রি এইট নাইন শুদ্ধ হব অপশান নম্বর ডি নাইন ঠিক আছে নেক্সট কোয়েশ্চিন দুটা ক্রমিক যুগ্ম সংখ্যার মাজত পার্থক্য হব অপশান এ দিয়েছে জিরো বি দিয়েছে 1 সিড দিয়েছে টু আর ডি দিয়েছে 3 শুদ্ধ উত্তরটা হব অপশান নাম্বার সি টু মনত রাখব দুটা ক্রমিক যুগ্ম সংখ্যার মাজত পার্থক্য সদায় দুই হয় ঠিক আছে নেক্সট কুৱেশ্বনটো হৈছে তিনিটা অংকৰে গঠিত আটাইতকৈ ডাঙৰ সংখ্যাটোৰ পৰা তিনিটা অংকৰে গঠিত আটাইতকৈ সৰু সংখ্যাটো বিয়োগ কৰিলে কি হ'ব তিনিটা অংকৰে গঠিত আটাইতকৈ ডাঙৰ সংখ্যাটো হৈছে নশ নিৰান্নব্বৈ আৰু তিনিটা অংকৰে গঠিত আটাইতকৈ সৰু সংখ্যাটো হৈছে এশ যদি আমি নশ নিৰান্নব্বৈৰ পৰা এশ বিয়োগ কৰোঁ তেনেহ'লে কিমান হ'ব আঠশ নিৰান্নব্বৈ হ'ব ছ' অপশ্যন নাম্বাৰ চি হৈছে ইয়াৰ শুদ্ধ উত্তৰ ঠিক আছে নেক্সট কোয়েশনটা হৈছে প্ৰথম চাৰিটা মৌলিক সংখ্যাৰ যোগ ফল ফিফটিন নে নাইনটিন নে ছেভেণ্টিন নে টুৱেণ্টি ওৱান প্ৰথম চাৰিটা মৌলিক সংখ্যা হৈছে টু থ্রি ফাইভ আৰু ছেভেন যদি আমি এইকেইটা যোগ কৰোঁ তেনেহলে হব সেভেন্টিন চ ৰাইট এনচাৰ হব অপশ্যন নাম্বার চি সেভেন্টিন ঠিক আছে তাৰ পিছৰ প্ৰশ্নটো হৈছে থ্ৰী টু দি ফাইভ ইন্টু ছিক্স টু দি পাৱাৰ নাইনত মৌলিক উৎপাদকর সংখ্যা হব 25 ফাইভ নে 24 নে টুয়েন্টি নে টু ইয়াত কি কে থ্রি টু আর ফাইভ মানে কি কী ইয়াত কিন্তু পাঁচটা আর সিক্স টু দিপো আর নাইন মানে সিক্স হয়েছে নটা সিক্সক ভাঙিলে কি হয় টু ইয়াত টু হয়েছে নটা আর থ্রি হয়েছে নটা তে হলে নটা ওঠের আর পাঁচে তেইশ সুদ্ধ উত্তরটা হবো অপশন 23 থ্রি ঠিক আছে নেক্সট কেশন যিক সংখ্যাই ইয়ার প্রতিটা উৎপাদকের একটা গুণিতক এই বাক্যটো সত্য না অসত্য নে দু নে উপর এটাও নহয় শুদ্ধ উত্তরটা হয়েছে অপশান নাম্বার এ সত্য বাক্যটো সত্য হয় ঠিক আছে নেক্সট কোয়েশ্চিন তলর কোনটো স্বাভাবিক সংখ্যা নহয় অপশান এ দিয়েছে থ্রি বিয়ান আর ডি দিয়েছে মাইনাস শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ ডি মাইনাছ ওৱান তাৰ পিছৰ প্ৰশ্নটো হৈছে টু ওৱান থ্ৰী জিৰ' ফাইভ সংখ্যাটোত একৰ স্থানীয় মান কিমান এক নে এক হাজাৰ নে এক সহস্ৰাংশ নে এক শতকাংশ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ বি এক হাজাৰ ঠিক আছে ইয়াতে আপোনালোকক স্থানীয় মান আৰু নিজা মানৰ বিষয়ে জনাই থ'লে নিশ্চয় ভাল হ'ব খুব মনোযোগ দিব কেতিয়াও পাহৰি নাযাব স্থানীয় মান হৈছে কোনো এটা অংক বা কোনো এটা সংখ্যা যিটো স্থানত থাকে আমি যে পঢ়িছিলোঁ একক দহক শতক হাজাৰ অযুত লাখ নিযুত কোটি সেইবোৰ হৈছে স্থান যদি কোনো এটা অংক বা কোনো এটা সংখ্যা সেই স্থানবোৰত থাকে তেনেহ'লে সেই স্থানটোৱে হৈছে সেই অংক বা সংখ্যাটোৰ স্থানীয় মান উদাহৰণস্বৰূপে এই যে টু ওৱান থ্ৰী জিৰ' ফাইভ আছে ইয়াত এক কোনটো স্থানত আছে হাজাৰৰ স্থানত আছে গতিকে ইয়াত কি হ'ব একৰ স্থানীয় মান হ'ব হাজাৰ ঠিক আছে আৰু নিজামান হৈছে এটা অংক বা সংখ্যাৰ নিজৰ মান যিটো সেইটোৱে হৈছে ইয়াৰ নিজামান ইয়াত কি হৈছে একৰ নিজামান কি এক ইয়াত তিনিৰ নিজা মান কি তিনি ঠিক আছে নিশ্চয় বুজি পাইছে নেক্সট কুৱেশ্বিন তলৰ কোনটো সংখ্যাৰ গুণাত্মক একক সংখ্যাটো নিজেই জিৰ' ওৱান বাই টু নে মাইনাছ ওৱান নে ওৱান শুদ্ধ উত্তৰটো হৈছে অপশ্যন নাম্বাৰ ডি ওৱান নেক্সট কোয়েশিন টু সিক্স ফোর টু সংখ্যাট সিক্সর নিজা মান কি অপশনবর আসলে সিক্স দশক নে সিক্স নিক্স শতক নে সিক্স শতকাংশ শুদ্ধ উত্তরটা হচ্ছে অপশন নম্বর বি সিক্স তারপর প্রশ্নটা হয়েছে প্রথম চারিটা স্বাভাবিক সংখ্যার গড় হব অপশনবর দিয়ে আছে টুয়েন্টি ফাইভ বাই ফোর ফোরটিন বাই ফোর ফাইভ বাই টু আর সেভেন বাই টু প্ৰথম চাৰিটা স্বাভাৱিক সংখ্যা হৈছে ওৱান টু থ্ৰী আৰু স্বাভাৱিক সংখ্যাৰ গঢ় উলিওৱাৰ সূত্ৰটো হৈছে এন প্লাছ ওৱান বাই টু ইয়াত এন হৈছে ফ'ৰ ত' ফ'ৰ প্লাছ ওৱান বাই টু ফ'ৰ প্লাছ ওৱান ফাইভ ত' ফাইভ বাই টু ত' অপশ্যন চি হৈছে শুদ্ধ উত্তৰ তাৰ পিছৰ প্ৰশ্নটো হৈছে পাঁচজন ল'ৰাৰ বয়সক্ৰমে পোন্ধৰ বাৰ সোতৰ ওঠৰ আৰু বিশ বছৰ সিহঁতৰ বয়সৰ গঢ় হ'ব ইয়াত পাঁচজন ল'ৰাৰ বয়সবোৰ যদি আমি যোগ কৰোঁ তেনেহ'লে হ'ব এইট্টি টু আৰু এইটি টু যদি আমি পাছেৰে ভাগ কৰোঁ তেনেহ'লে হ'ব ভাগ পাল ছিক্সটিন পইণ্ট ফ'ৰ ছ' অপশ্যন নম্বৰ চি হ'ব শুদ্ধ উত্তৰ ছিক্সটিন পইণ্ট ফ'ৰ ঠিক আছে নেক্সট কুৱেশ্যন ছেভেণ্টি এইট থাউজেণ্ড নাইন হাণ্ড্ৰেড ফিফটি ছিক্স আৰু ফ'ৰ্টি থ্ৰী থাউজেণ্ড ফ'ৰ হাণ্ড্ৰেড ফিফটি ছিক্সৰ পাৰ্থক্য কিমান আমি কি কৰোঁ ডাঙৰটোৰ পৰা সৰুটো বিয় কৰি পাৰ্থক্য উলিয়াওঁ ইয়াত ডাঙৰটো হৈছে ছেভেণ্টি এইট থাউজেণ্ড নাইন হাণ্ড্ৰেড ফিফটি ছিক্স আৰু সৰুটো হৈছে ফ'ৰ্টি থ্ৰী থাউজেণ্ড ফ'ৰ হাণ্ড্ৰেড ফিফটি ছিক্স যদি আমি এই ডাঙৰটোৰ পৰা সৰুটো বিয় কৰোঁ তেনেহ'লে বিয়োগ ফল হয় থাৰ্টি ফাইভ থাউজেণ্ড ফাইভ হাণ্ড্ৰেড চ' অপশ্যন নাম্বাৰ এ হৈছে ইয়াৰ শুদ্ধ উত্তৰ ঠিক আছে তাৰ পিছৰ প্ৰশ্নটো হৈছে এজন শিশুক আশী হাজাৰ তিনিশ একাৱন্ন লিখিব কোৱাত তেওঁ তিৰাশী হাজাৰ একাৱন্ন লিখিলে তেওঁ মুঠতে কিমান কম বা বেছি লিখিলে অপশ্যনবোৰ আছিল সাতাইছশ কম সাতাইছশ বেছি ঊনৈছশ বেছি আৰু ওপৰৰ এটাও নহয় কি কৈছে ইয়াত যে লিখিব কৈছে আশী হাজাৰ তিনিশ একাৱন্ন আৰু লিখিছে তিৰাশী হাজাৰ একাৱন্ন তো শিশুজনে কি কৰিছে বেছি লিখিছে যদি আমি তিৰাশী হাজাৰ একাৱন্ন পৰা আশী হাজাৰ তিনিশ একাৱন্ন বিয়োগ কৰোঁ তেনেহ'লে বিয়ক ফল হয় সাতাইছশ তো শিশুজনে সাতাইছশ কি কৰিছে বেছি লিখিছে চ' অপশ্যন নম্বৰ বি হ'ব ইয়াৰ শুদ্ধ উত্তৰ একেবাৰে শেষৰ প্ৰশ্নটো হৈছে তলৰ কোনটো ক্ৰমত নাই ইয়াত চাৰিটা অপশ্যনৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন নাম্বাৰ বি মাইনাছ ওৱান মাইনাছ থ্ৰী মাইনাছ ফাইভ মাইনাছ ছিক্স মাইনাছ নাইন ডট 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 বাকী তিনিওটা ক্ৰমত আছে চাই ল'ব এবাৰ